হেল্ল' এভৰিৱান, মই ৰূপজ্যোতি শইকীয়া আপোনাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল মমছ ফৰ এভাৰলৈ। বহুত দিন বিৰতিৰ পাছত আজি আপোনালোক সকলোৰে মাজলৈ আন এটা ভিডিঅ' লৈ আহিছোঁ মই। ভিডিঅ'টো থাম্বনেইলটো দেখি নিশ্চয় গম পাইছে কি টপিকৰ ওপৰত মই আজি আপোনালোকৰ লগত আলোচনা কৰিবলৈ ওলাইছোঁ। হয়, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম আমি আমাৰ শিশুটিক কেতিয়ালৈকে ব্ৰেষ্ট ফিডিং কৰাব লাগে, দেৰিলৈকে ব্ৰেষ্ট ফিডিং কৰালে কেনেধৰণৰ সমস্যা আমি সন্মুখীন হ'বলগীয়া হয়, তাৰপাছত আমি গৰুৰ গাখীৰ বেবীক কেতিয়াৰ পৰা খুৱাব লাগে, কেনেকৈ খুৱাব লাগে, আৰু বেবীক আমি ব্ৰেষ্ট ফিডিংটো ষ্টপ কৰাৰ ক্ষেত্ৰত কেনেধৰণৰ টিপছ আমি এপ্লাই কৰিব পাৰোঁ, এই আটাইখিনি কথা আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো এতিয়া প্ৰথম মই মোৰ নিজৰ অভিজ্ঞতাৰ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। মোৰ বেবীক যেতিয়া আমি ব্ৰেষ্ট ফিডিংটো ষ্টপ কৰোৱাৰ কথা প্ৰথমে ডক্টৰৰ লগত আলোচনা কৰিছিলোঁ, তো ডক্টৰে আমাক কৈছিল যে শিশুক আমি সদায় ডেৰ পৰা দুই বছৰৰ ভিতৰতে ব্ৰেষ্ট ফিডিংটো ষ্টপ কৰাব পাৰোঁ, তাৰপাছত সিহঁতক ব্ৰেষ্ট ফিডিঙৰ কোনো প্ৰয়োজন নাই। চ' মই মোৰ বেবীক 18 মাহ হওঁতে ব্ৰেষ্ট ফিডিংটো তাক ষ্টপ কৰাইছিলোঁ। 18 মাহলৈকে মোৰ বেবীয়ে ব্ৰেষ্ট ফিডিং কৰিছিল। গতিকে আপোনালোক সকলোৱেও যিসকল এতিয়া নিজৰ শিশুটিক আপোনালোকে গাখীৰ খুৱাই আছে, তো আপোনালোকে এই কথাটো চাব পাৰে, আপোনাৰ ডক্টৰৰ লগত আলোচনা কৰি চাব। ডক্টৰে যেতিয়া আপোনাক ক'ব যে যোনটো সময়লৈকে খোৱাটো প্ৰয়োজনীয়, কিয়নো সকলোৰে ক্ষেত্ৰত অকণমান বেলেগ হ'ব পাৰে, কাৰণ কিছুমান শিশু অলপমান বেছি দুৰ্বল হ'ব পাৰে, কিছুমান অসুস্থ থাকিব পাৰে, তো তেওঁলোকৰ ক্ষেত্ৰত হয়তো অলপমান বেলেগ হ'ব পাৰে। কিন্তু নৰ্মেলি আচলতে আমি শিশুক ডেৰ পৰা দুই বছৰৰ ভিতৰতে মাকৰ গাখীৰ খোৱাটো দুই বছৰৰ ভিতৰতে আমি সেইটো ষ্টপ কৰাব লাগে। এতিয়া যদিহে আমি শিশুক দেৰিলৈকে গাখীৰ খুৱাওঁ কেনেধৰণৰ প্ৰব্লেম হ'ব পাৰে? এতিয়া আমি ব্ৰেষ্ট ফিডিংটো সোনকালে ষ্টপ কিয় কৰাব লাগে? আচলতে তাৰ মেইন কাৰণটোৱে হৈছে বেবীয়ে যেতিয়ালৈকে ব্ৰেষ্ট ফিডিং কৰি থাকে তেতিয়ালৈকে বেলেগ আহাৰবিলাক ইমান ভালকৈ খাবলৈ নিবিচাৰে। বেবীয়ে 6 মাহলৈকেতো সিহঁতে মাকৰ গাখীৰৰ পৰাই যিমানখিনি সিহঁতৰ বডিৰ কাৰণে প্ৰয়োজনীয় নিউট্ৰিশ্যন সিহঁতে পাব লাগে সেই গোটেইখিনি সিহঁতে মাকৰ গাখীৰৰ পৰা পায়। কিন্তু যেতিয়াৰ পৰা সিহঁতে ছলিড ফুড ষ্টাৰ্ট কৰে তেতিয়াৰ পৰা সিহঁতে মাকৰ গাখীৰৰ লগতে যিহেতু বাকী আহাৰবোৰো সমানে গ্ৰহণ কৰি যাব লগা হয়, গতিকে বেবী যেতিয়া লাহে লাহে ডাঙৰ হৈ আহে তেতিয়া সিহঁতে চাবচোন যিসকল বেবী দেৰিলৈকে ব্ৰেষ্ট ফিডিং কৰি থাকে সিহঁতে বাকী আহাৰবিলাক খাবলৈ ইমান মন নকৰে। গতিকে কি হ'ব, তাৰ ফলত সিহঁতে অকল ব্ৰেষ্ট ফিডিঙৰ পৰাটো যিমান পৰিমাণৰ সিহঁতৰ বডিক প্ৰটিন নিউট্ৰিশ্যন যিমানখিনি সিহঁতক প্ৰয়োজনীয় হয় সেইখিনি সিহঁতে নাপায়। তো তাৰ ফলত বেবী যিমানটো ৱেইট হ'ব লাগিছিল, যিমান পৰিমাণে সিহঁতে গেইন কৰিব লাগিছিল, সিমানখিনি সিহঁতে ডেভেলপ নহয়। চ' আমি যেতিয়া বেবীক গাখীৰ খুওৱাটো ষ্টপ কৰিম তাৰ পাছত সিহঁতে মানে কি হ'ব, গাখীৰ খাই থাকিলে সিহঁতৰ পেটটোতো ভৰি থাকে, কিন্তু যেতিয়া সিহঁতে গাখীৰ খোৱাটো ষ্টপ হ'ব তেতিয়া সিহঁতৰ পেটত ভোক লাগিব, আৰু ভোক লাগিলে সিহঁতে বাকী আহাৰবিলাক খাবলৈ মন কৰিব। গতিকে আমি আমাৰ শিশুটিক বহুত দেৰিলৈকে ব্ৰেষ্ট ফিডিং নকৰাই পেলাই উপযুক্ত সময়তে আমি ব্ৰেষ্ট ফিডিংটো ষ্টপ কৰাব লাগে। এতিয়া নেক্সট আহোঁ যে আমি আমাৰ শিশুটিক গৰু গাখীৰ কেতিয়াৰ পৰা খুৱাব লাগে। এতিয়া আমি সকলোৱে জানো যে বেবীক 1 বছৰলৈকেতো কেতিয়াও আমি গৰু গাখীৰ দিব নালাগে, কিয়নো গৰু গাখীৰ যথেষ্ট পৰিমাণৰ প্ৰটিন থাকে যিটো আমাৰ শিশুৱে হজম কৰিব নোৱাৰে। গতিকে 1 বছৰলৈকেতো ভুলতো গৰু গাখীৰ দিব নালাগে। কিন্তু মই মোৰ বেবীক 18 মাহলৈকে যিহেতু সি ব্ৰেষ্ট ফিড কৰিছে, তো মই 18 মাহৰ পাছত যেতিয়া মই তাক ব্ৰেষ্ট ফিডিংটো ষ্টপ কৰাইছোঁ তেতিয়াৰ পৰা মই গৰু গাখীৰ খুওৱা আৰম্ভ কৰিছোঁ। গতিকে আপোনালোকেও সেইটো কথা লক্ষ্য ৰাখিব, যেতিয়ালৈকে আপোনাৰ শিশুটিয়ে আপোনাৰ গাখীৰ গ্ৰহণ কৰি থাকে তেতিয়ালৈকে এক্সট্ৰাকৈ আকৌ আপুনি গৰু গাখীৰ খোৱাৰ প্ৰয়োজন নাই। যদিহে আপোনাৰ ব্ৰেষ্ট মিল্কটো কম হয় তেতিয়াহ'লে আপুনি ফৰ্মুলা মিল্ক খুৱাব পাৰে, যিটো মাকৰ গাখীৰৰ দৰেই তৈয়াৰ কৰিছে বেবীৰ উপযোগীকৈ, তো সেইটো খুৱাব পাৰে, কিন্তু গৰু গাখীৰ কেতিয়াও আপুনি নুখুৱাব। তো নেক্সট আমি মন কৰিবলগীয়া কথাটো হৈছে যে আমি যেতিয়া বেবীক গৰু গাখীৰ দিয়া আৰম্ভ কৰিম তেতিয়া ডাইৰেক্ট গৰু গাখীৰটো কেতিয়াও দিব নালাগে, কিয়নো ডাইৰেক্ট গৰু গাখীৰটো বেবীক দিলে বেবীয়ে হজম কৰিব নোৱাৰিব, তাৰ ফলত বেবীৰ হয়তো পেটৰ বিষ হ'ব পাৰে, লুজ মোশ্যন হ'ব পাৰে, এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিব। চ' আমি বেবীক যেতিয়া গৰু গাখীৰ খুওৱা আৰম্ভ কৰোঁ তেতিয়া ফাৰ্ষ্ট আমি আৰম্ভণিতেতো আমি সমান সমান পৰিমাণে কৰিব লাগে, 1/2 কাপ যদি আমি গাখীৰ লওঁ 1/2 কাপ পানী তেনেকৈ মিক্স কৰি খুৱাব লাগে, আৰু লাহে লাহে খাওঁতে খাওঁতে যেতিয়া আপোনাৰ বেবীৰ হজম কৰা শক্তিটো বাঢ়িব, বেবীয়ে গৰু গাখীৰ খোৱা অভ্যাসটো গঢ়ি উঠিব, তাৰপাছত তেতিয়া আপুনি গাখীৰতকৈ পানীৰ পৰিমাণটো কমাই কমচে কম 3 বছৰমানলৈকে পানী আৰু গাখীৰ মিক্স কৰি দিব, তাৰপাছত ডাইৰেক্ট গৰু গাখীৰ খুৱাব পাৰিব। এইখিনি আৰু এতিয়া নেক্সট মই ক'ব বিচাৰিম যে আমি শিশুক
যেতিয়া ব্ৰেষ্টফিডিংটো ষ্টপ কৰাম সেইটো এটা বহুত ডাঙৰ মানে চিন্তনীয় বিষয় বুলি ক'ব লাগিব। ব্ৰেষ্টফিডিংটো ষ্টপ কৰোৱাৰ ক্ষেত্ৰত আমি দুটা পদ্ধতি এপ্লাই কৰিব পাৰোঁ। তো সেই দুইটা পদ্ধতি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, তাৰ ভিতৰত যোনটো আপোনাৰ কাৰণে চুইটেবল হ'ব আপুনি সেইটো এপ্লাই কৰিব পাৰিব। তো প্ৰথম পদ্ধতিটো হৈছে আপুনি আপোনাৰ শিশুটিক লাহে লাহে সেইটো অলপ দীঘলীয়া প্ৰচেছ হ'ব, আপুনি ধৰক লাহে লাহে বেবীৰ ব্ৰেষ্টফিডিংটো কমাই কমাই লাহে লাহে আপুনি ষ্টপ কৰাব পাৰে। যেনে ধৰক আপোনাৰ বেবীয়ে যদি দিনত নৰ্মেলি 5 বাৰ ব্ৰেষ্টফিড কৰে, তো আপুনি যেতিয়াৰ পৰা ভাবিব যে মই বেবীক এইটো মাহৰ ভিতৰত বা এই 1.5 মাহৰ ভিতৰত মই বেবীৰ ব্ৰেষ্টফিডিংটো ষ্টপ কৰাম, তো তেতিয়াৰ পৰা আপুনি বেবীক দিনটোত যেতিয়া সি 5 বাৰ খায়, 5 বাৰৰ ঠাইত আপুনি 3 বাৰ কৰিলে, 3 বাৰৰ ঠাইত 2 বাৰ, তাৰপিছত দিনটো দিয়া বন্ধ কৰি ৰাতি দিলে, তেনেকৈ আপুনি কমাই কমাই আপোনাৰ বেবীৰ ব্ৰেষ্টফিডিংটো ষ্টপ কৰাব পাৰে। আৰু যেতিয়া ধৰক ৰাতি আপোনাৰ বেবীয়ে যদি 3 বাৰমান ব্ৰেষ্টফিডিং কৰে, তেতিয়া আপুনি ধৰক সেই 3 বাৰত ধৰক 1 বাৰ ব্ৰেষ্টফিডিং কৰাই বাকী 2 বাৰ ধৰক আপুনি ফৰ্মুলা মিল্ক হওক বা আপুনি যিহেতু ব্ৰেষ্টফিডিংটো ষ্টপ কৰোৱাৰ লগে লগে তাক ব্ৰেষ্টফিডিঙৰ ঠাইত গৰু গাখীৰ দিয়া আৰম্ভ কৰিবই, যিহেতু প্ৰটিনটোতো পাবই লাগিব ন, গাখীৰত যিহেতু যথেষ্টখিনি প্ৰটিন থাকে সেইখিনিতো পাবই লাগিব। চ' আমি তাৰ জেগাত বেলেগ এটা খোৱাবলৈ সেইটো আমি প্ৰথমেই ৰেডি কৰি ল'ব লাগিব। গতিকে আপুনি তেতিয়া বেবীক পানী আৰু গাখীৰটো মিক্স কৰি ধৰক আপুনি ৰাতি 3 বাৰৰ ঠাইত 1 বাৰ ধৰক ব্ৰেষ্টফিড কৰাই বাকী 2 বাৰ আপুনি তেনেকৈ গৰু গাখীৰটো খোৱালে, তো তেনেকৈ লাহে লাহে এইটো একচুৱেলি এটা দীঘলীয়া প্ৰচেছ হয়। এইটো প্ৰচেছত আপোনাৰো কষ্ট নহয় আৰু বেবীও মানে বস্তুটো লাহে লাহে বুজি পেলাই এৰি দিয়ে। এইটো দীঘলীয়া প্ৰচেছ, কিছুমানৰ ক্ষেত্ৰত এমাহত হ'ব পাৰে, কিছুমানৰ ক্ষেত্ৰত হয়তো 2 মাহ লাগিব পাৰে। তো এইটো প্ৰচেছ আপুনি এপ্লাই কৰিব পাৰে। আৰু নেক্সট যিটো পদ্ধতিৰ কথা কৈছোঁ সেইটো একদম সোনকালে হোৱা সহজ উপায়, কিন্তু অকণমান মানে নিজকে কণ্ট্ৰল কৰিব লাগিব। মই একচুৱেলি ছেকেণ্ডটোৱে এপ্লাই কৰিছিলোঁ ডক্টৰৰ লগত আলোচনা কৰাৰ পাছত। 18 মাহত মই বেবীক ভাবিছিলোঁ যে মই তাক আৰু এতিয়া ব্ৰেষ্টফিডিং কৰোৱাটো ষ্টপ কৰাম। আৰু এইটোৰ ক্ষেত্ৰত কিন্তু আপুনি নিজকে বহুত বেছি মানে কণ্ট্ৰল কৰিব লাগিব, নিজৰ সাহস গোটাই ল'ব লাগিব আৰু লগতে আপোনাৰ পাৰ্টনাৰজনকো সেই হিচাপত মানে ৰেডি থাকিবলৈ ক'ব লাগিব। কাৰণ আপুনি যেতিয়া বেবীয়ে কিবা এটা বস্তু ডেইলি কৰি থকা বস্তু এটা ঘপককৈ আপুনি ষ্টপ কৰাব, তেতিয়া কি হ'ব, সেই বস্তুটো সি একচেপ্ট কৰোঁতে টাইম লাগিব ন। তো সেই বস্তুটো তাক কণ্ট্ৰল কৰোৱাটো আপোনাৰ লগতে আপোনাৰ ঘৰত যোনজন থাকে তেওঁলোককো ৰেডি ৰাখিব লাগিব। মোৰ এইটো ক্ষেত্ৰত ইমান প্ৰব্লেম হোৱা নাছিল। পোহৰে 1 বছৰ হোৱাৰ পাছত সি দিনত মানে ব্ৰেষ্টফিডিং নকৰে বুলিয়ে ক'ব পাৰি। দুপৰীয়া যেতিয়া শুৱে সেইকণ সময়ত অকণমান বিচাৰে, বাকী গোটেই সি দিনটো নাখায়ে, ৰাতি কিন্তু তাক লাগিছিল। গতিকে মোৰ ইমান প্ৰব্লেম হোৱা নাছিল এইটো ক্ষেত্ৰত। তো মই 18 মাহত কি কৰিছিলোঁ, মই যেতিয়া ভাবিছিলোঁ তেতিয়া সি ৰাতি 2-3 বাৰ বিচাৰিছিল, বাকী দিনত সি নাখায় বুলিয়ে ক'ব পাৰি। গতিকে মই নিজকে ভাবি ল'লোঁ, মই ৰেডি হ'লোঁ। ৰেডি হৈ পেলাই মই যোনদিনাখন ষ্টাৰ্ট কৰিছোঁ ব্ৰেষ্টফিডিংটো ষ্টপ কৰাম বুলি, সি মোৰ 3 দিনত সি কমপ্লিট মানে নৰ্মেল হৈ গৈছিল, কান্দা কোটা নাছিল, বিচৰা নাছিল। তো মই সেইটো প্ৰচেছ আৰম্ভ কৰিছিলোঁ। এই প্ৰচেছটো আৰম্ভ কৰিবলৈ সাহসৰ বহুত প্ৰয়োজন, এইকাৰণেই কৈছোঁ। প্ৰথমটো আপোনাৰ বেবীয়ে বহুত বেছি কান্দিব, কাৰণ সি যেতিয়া কিবা এটা বস্তু ডেইলি খাই থকা বস্তু এটা ঘপককৈ আপুনি বন্ধ কৰি দিব, সি সেই বস্তুটো বুজোতে টাইম লাগিব আৰু বহুত বেছি কান্দিব। কিন্তু সি বেবীয়ে আপুনি যেতিয়া মনতে ভাবি ল'ব ষ্টপ কৰাম বুলি, কৰোৱাৰ পাছত যদি বেবীয়ে বহুত বেছি কান্দাৰ ফলত আপোনাৰ মনত দুখ লাগি আপুনি এবাৰ যদি বেবীক আকৌ গাখীৰ দি আৰম্ভ কৰিলে, তেতিয়াহ'লে ভুলতো আপুনি বেবীক আৰু সেইটো মানে ডাঙৰ নোহোৱালৈকে আপুনি গাখীৰ খোৱা বন্ধ কেতিয়াও কৰিব নোৱাৰিব। গতিকে সেই বস্তুটো একদম মানে স্থিৰ কৰি ল'ব লাগিব। বেবীয়ে যিমানেই নাকান্দক, আপোনাৰ যিমানেই দুখ নালাগক, কিন্তু আপুনি বেবীক যাতে এবাৰ ষ্টপ কৰাম বুলি ভবাৰ পিছত আৰু নেক্সট টাইম দিব নোৱাৰিব। নেক্সট আপোনাৰ পাৰ্টনাৰ, আপোনাৰ ফেমিলিত যোনজন মানে আপোনাৰ লগত থাকে, তেওঁলোক যথেষ্টখিনি ষ্ট্ৰং হোৱাৰ এইকাৰণেই প্ৰয়োজন হ'ব। কাৰণ বেবীয়ে যেতিয়া কান্দিব আপোনাৰ গাখীৰ বিচাৰি, যেতিয়া কান্দিব সেইখিনি সময়ত আপুনি যদি বেবীক কোলাত লয়, তেতিয়াতো তাৰ আৰু দুখ লাগিব, আৰু বিচাৰিব বা আপোনাৰো দুখ লাগিব। তো সেই সময়খিনিত আপুনি বেবীৰ পৰা আঁতৰি, বেবীক যাতে আপোনাৰ হাজবেণ্ডেই হওক বা আপোনাৰ ঘৰত যোন থাকে তেওঁলোকে যাতে আঁতৰাই নি মনটো ভুলাই সেই কথাটো পাহৰাই পেলাই পিছত মানে ঠিক কৰে, সেইকাৰণে তেওঁলোক ৰেডি থাকিব লাগিব। গতিকে দিনটোতো চলি গ'ল, ৰাতিটো 2-3 দিন টোপনি ক্ষতি হ'ব, তাৰ কাৰণে মেণ্টেলি প্ৰিপেয়াৰ হৈ ল'ব লাগিব। আৰু আমাৰো তেনেকুৱা হৈছিল, প্ৰথম 2 দিন পোহৰে বহুত বেছি কান্দিছিল, মোৰ বহুত বেছি দুখ লাগিছিল, কিন্তু সেই 2 দিনেই সি যি বিচাৰিছিল 3 নম্বৰ দিনাখনৰ পৰা আৰু সি মানে বিচৰা বাদ দিলে, যিহেতু তেতিয়া বহুত সৰুৱে আছিলে, 18 মাহ আছিলে। তো 3 নম্বৰ দিনাখনৰ পৰা সি সেইটো পাহৰি গৈছিল আৰু সি বিচৰাও বন্ধ কৰিছিল।
আৰু এই ক্ষেত্ৰত যেতিয়া আপুনি ঘপককে মানে ব্ৰেষ্টফিডিংটো ষ্টপ কৰে তেতিয়া অলপমান আপোনাৰো কষ্ট হয়। আচলতে কি হয়, ব্ৰেষ্টফিডিংটো খাই থকাৰ ফলত আপোনাৰ ব্ৰেষ্ট মিল্কখিনি যেতিয়া ঘপককে বন্ধ কৰি দিব ন, তেতিয়া আপোনাৰ হয়তো ব্ৰেষ্ট মিল্কখিনি জমা হৈ পেলাই যথেষ্টখিনি আপোনাৰ পেইন হ'ব পাৰে। মোৰ এসপ্তাহলৈকে তেনেকুৱা ইমান কষ্ট হোৱা নাছিল, কিন্তু এসপ্তাহৰ পিছত মোৰ বহুত জ্বৰ উঠি গৈছিল। কিন্তু তাৰ কাৰণে ইমান চিন্তা কৰিবলগীয়া কথা নাই। আপুনি যেতিয়া বহুত বেছি পেইন হোৱা যেন ফিল কৰে তেতিয়া অকণমান ধৰক আপুনি ব্ৰেষ্ট মিল্কখিনি চেপি পেলাই বাহিৰ কৰি দিব, তেতিয়া আপোনাৰ নৰ্মেল হৈ যায় আৰু লাহে লাহে সেই বস্তুটো নৰ্মেল হৈ যায়। গতিকে ইমান বেছি চিন্তা কৰিবলগীয়া কথা নাই। গতিকে এনেধৰণে এই দুটা পদ্ধতি, যিকোনো এটা পদ্ধতি আপুনি এপ্লাই কৰি আপোনাৰ বেবীৰ ব্ৰেষ্ট মিল্কটো ষ্টপ কৰাব পাৰে। তো এতিয়া লাষ্টত মই দুটা টিপছ শ্বেয়াৰ কৰিব বিচাৰিছোঁ, কেনেকৈ আপুনি ছেকেণ্ড পদ্ধতিটো যদি এপ্লাই কৰিব বিচাৰে তেনেহ'লে। আমাৰ সাধাৰণতে আমাৰ গাঁৱত কি কৰে, গাখীৰ খোৱা বন্ধ কৰাবৰ কাৰণে একদম সহজ উপায় যিটো বহুত বেছি তিতা, চিৰঠা তিতা ন, চিৰঠা তিতা এপ্লাই কৰে। তো আপোনাৰ নিপুলছৰ এৰিয়াত আপুনি তিতাটো লগাই পেলাই যেতিয়া বেবীয়ে ফিডিং কৰিব বিচাৰিব তেতিয়া আপুনি দিয়াৰ লগে লগে বেবীয়ে তিতা পাই পেলাই খোৱা বন্ধ কৰিব, আপুনি সেইটো এপ্লাই কৰিব পাৰে। নেক্সট নাইবা আপুনি, মই যিটো এপ্লাই কৰিছোঁ সেইটো মই এল'ভেৰা জেল এপ্লাই কৰিছিলোঁ। এল'ভেৰা জেল মানে মাৰ্কেটৰ পৰা কিনাটো নহয়, যিটো নেচাৰেল, আমাৰ চবৰে ঘৰত ধৰক এল'ভেৰা গছ থাকেই ন, তো সেই গছটো ফালি পেলাই তাৰ পৰা যিটো জেল ওলাই ন, সেই জেলটো আপোনাৰ নিপুলৰ এৰিয়াটোত লগাই ল'ব লাগে। লগোৱাৰ ফলত সেইটো বিষাক্ত তিতা বুলি ক'ব পাৰি, বহুত তিতা। তো পোহৰক মই সেইটো এপ্লাই কৰিছিলোঁ। মই লগোৱাৰ পাছত সি ফাৰ্ষ্ট টাইম যেতিয়া মানে মুখত দিছিল ইমান মানে মুখখন বিকটালে, আৰু তাৰপাছত মানে সি তাৰ মনত পৰে মানে ফিডিং কৰিবৰ কাৰণে, কিন্তু সি মানে সাহস কৰা নাছিল খাবলৈ। এই ক্ষেত্ৰত এটা কথা লক্ষ্য ৰাখিব লাগিব, আপুনি কিন্তু বেবীৰ চকুৰ আগত আপুনি সেই তিতাটো বেবীৰ চকুৰ আগত আপোনাৰ নিপুলত লগাই পেলাই বেবীক খাবলৈ দিব নোৱাৰিব, কাৰণ বেবীয়ে তেতিয়া গম পাব আপুনি কিবা এটা লগাইছে। তো তেতিয়া হয়তো সি সেইটো মুচি পেলাই খাবলৈ চেষ্টা কৰিব পাৰে। গতিকে আপোনাৰ বেবীয়ে যেতিয়া গম পাব যে এইটো ফিডিং কৰা টাইম, তো তেতিয়া আপুনি তাৰ পৰা আঁতৰি গৈ ইটো ৰুমত আপোনাৰ সেই এৰিয়াখিনিত আপুনি লগাই পেলাই আহি আপোনাৰ বেবীক খাবলৈ দিব। তাৰপাছত তেতিয়া বেবীয়ে যেতিয়া তিতা পাব তেতিয়া এনেও খাবলৈ নিবিচাৰিব, আৰু বহুত বেছি কান্দিব পাৰে, বহুত আমনি কৰিব পাৰে, হয়তো আপোনাৰ ঘৰৰ মানুহে আপোনাক গালিও পাৰিব পাৰে যে কিহৰ কাৰণে মানে তুমি ইমান কষ্ট দিছা বা এইবোৰ হ'ব পাৰে। কিন্তু সেই সকলোখিনিৰ কাৰণে আপুনি ঘৰৰ মানুহকো আগতে ৰেডি কৰি ল'ব, আপোনাৰ পাৰ্টনাৰকো মেণ্টেলি প্ৰিপেয়াৰ কৰাই ল'ব, আপুনি নিজেও ৰেডি হ'ব। ৰেডি হৈ আপোনাৰ সেই জাৰ্ণিটোত আপুনি খোজ দিব আৰু আপোনাৰ বেবীক, একচুৱেলি এইটো বেবীৰ বেয়া কাৰণে নহয়, বেবীৰ ভালৰ কাৰণেই আমি সোনকালে সিহঁতক ব্ৰেষ্টফিডিংটো ষ্টপ কৰাব লাগে, যাতে সিহঁতে বাকী যিমানখিনি বস্তু খাই পেলাই সিহঁতে সিহঁতৰ নিউট্ৰিশ্যন পাব লাগে, সিহঁতৰ গ্ৰ'থত যিখিনি হেল্প কৰে সেইখিনি যাতে সিহঁতে যিটো সময়ত পাব লাগে সেই সময়তে যাতে পাওক, সেই হিচাপত সেই কথা চিন্তা কৰি আচলতে আমি এইখিনি ষ্টেপ ল'বলগীয়া হয়। গতিকে মই মোৰ নিজৰ লাইফত কি কি অভিজ্ঞতা লাভ কৰিলোঁ, কেনেকৈ মোৰ বেবীৰ ক্ষেত্ৰত এইখিনি এপ্লাই কৰিলোঁ, ৰিজাল্ট মই ভালেই পালোঁ, তিনিদিন আমনি কৰিছিল যদিও। গতিকে আপোনালোকৰ লগতো এইখিনি কথা শ্বেয়াৰ কৰিলোঁ। যিসকলে এতিয়াও বেবীক ব্ৰেষ্টফিড কৰাই আছে তেওঁলোকৰ কাৰণে নিশ্চয় এই ভিডিঅ'টো যথেষ্ট হেল্প হ'ব বুলি ভাবিলোঁ, সেয়ে আপোনালোকৰ ভিডিঅ'টো আগবঢ়ালোঁ। যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব পাৰে। ইয়াৰ উপৰিও যদি বেলেগ কিবা টিপছ আপুনি জানে যিটোৰ দ্বাৰা আমাৰ যিসকলে ভিডিঅ' চায় তেওঁলোকে তাৰ পৰা টিপছটো ল'ব পাৰিব, তো আপুনি কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো আপোনাৰ ফ্ৰেণ্ড ৰিলেটিভছৰ মাজত শ্বেয়াৰ কৰিব পাৰে, যাতে তেওঁলোকেও উপযুক্ত সময়ত বেবীক ব্ৰেষ্ট ফিডিংটো ষ্টপ কৰাব পাৰে আৰু এইকেইটা পদ্ধতি এপ্লাই কৰি তেওঁলোকে খুব সহজতে বেবীৰ ব্ৰেষ্ট ফিডিংটো ষ্টপ কৰোৱাত হেল্প হ'ব। তেনেহ'লে আজিলৈ ইমানতে ভিডিঅ'টো শেষ কৰিছোঁ। আপোনালোক সকলোকে পুনৰ আকৌ এবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।